নমস্কাৰ বন্ধুসকল, পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। আৰু এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম নৰ্থ ইষ্ট কাৰেণ্ট এফেয়াৰ্ছ। নৰ্থ ইষ্টৰ আমি জানো 7খন ষ্টেট আছে আমাৰ। চ' এই 7খন ষ্টেটৰ ভিতৰত বাকী যিবোৰ 6খন ষ্টেট আছে, সেই 6টা ষ্টেটৰ কাৰেণ্ট এফেয়াৰ্ছ আমি ডিছকাছ বহুত কমকৈ কৰোঁ। কিন্তু মই এজ এ এডুকেটৰ এইটো বিলিভ কৰোঁ, যেনিবা ডাঙৰ গভৰ্ণমেণ্ট এক্সামছৰ কাৰণে এই 6টা ষ্টেটৰ কাৰেণ্ট এফেয়াৰ্ছ জনাটো বহুত দৰকাৰী হয়, যেনেকৈ APSCৰ বাবে। বিকজ আমি গোটেই ইণ্ডিয়াৰ কাৰেণ্ট এফেয়াৰ্ছখন পঢ়ি থাকোঁ, কিন্তু আমি আমাৰ লগতে লাগি থকা 6খন ষ্টেটৰ কাৰেণ্ট এফেয়াৰ্ছ ইগন'ৰ কৰি যাওঁ কেতিয়াবা। চ' সেইটো ইগন'ৰ কৰাটো বহুত বেয়া কথা। আমি জানো এইটো এটা ডাঙৰ এক্সাম হয়, চ' সেইবাবে গোটেইখিনি ষ্টেটৰ কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰাটো বহুত দৰকাৰী। আৰু এই 6খন ষ্টেটৰ কাৰেণ্ট এফেয়াৰ্ছ জনাটো বেছি দৰকাৰী, বিকজ এইটো আমাৰ লগতে লাগি আছে। আমি গুজৰাটৰ কাৰেণ্ট এফেয়াৰ্ছ চাব যাম, যোনটো আমাতকৈ 2000 কিলোমিটাৰ দূৰত আছে, বাট এইবোৰ ষ্টেটৰ কাৰেণ্ট এফেয়াৰ্ছ আমি ডিছকাছ নকৰোঁ, যোনবোৰ আমাৰ ঘৰৰ লগত লগ লাগি আছে। চ' এইটো বেছি ইম্পৰ্টেণ্ট, বিকজ আমি আমাৰ নৰ্থ ইষ্টটো বেছি ডিপলি জানিব লাগিব এজ এ নৰ্থ ইষ্টাৰ্ণ। চ' আমি এই ভিডিঅ'টোৰ জৰিয়তে নৰ্থ ইষ্টৰ কিছুমান কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰিম। এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় ফৰ APSC পাৰ্পাছ, বিকজ আমি APSCৰ বাবে এই ভিডিঅ'টো আনিছোঁ। আৰু 2022ৰ জুলাই মাহৰ পৰা 2023ৰ ফেব্ৰুৱাৰী মাহলৈকে, মানে এই 8টা মাহৰ কাৰেণ্ট এফেয়াৰ্ছ আমি নৰ্থ ইষ্টৰ ডিছকাছ কৰিম গোটেইকেইটা ষ্টেটৰ। চ' মোৰ নাম ৰজত পল আৰু মই আপোনালোকক স্বাগতম জনাইছোঁ ষ্টাডি ইনচাইটলৈ। লেটছ বিগিন দ্য ভিডিঅ'। চ' দ্য ফাৰ্ষ্ট কুৱেশ্যন, দ্য ফাৰ্ষ্ট এভাৰ ফটোগ্ৰাফিক এভিডেন্স অফ এ ছান বিয়াৰ হেজ বিন ক্লিকড ফ্ৰম হুইচ নেশ্যনেল পাৰ্ক? নৰ্থ ইষ্টৰ এটা নেশ্যনেল পাৰ্কৰ ভিতৰত প্ৰথমবাৰৰ বাবে এটা ফটো ক্লিক কৰা হ'ল, আৰু এইটো হ'ল এটা ছান বিয়াৰৰ। আৰু সেইটো আমাক এটা এভিডেন্স দিয়ে যেনিবা ছান বিয়াৰ এক্সিষ্ট কৰে আমাৰ নৰ্থ ইষ্টৰ ভিতৰতো। চ' সেই নেশ্যনেল পাৰ্কটো কোনটো য'ত এই ফটোটো ক্লিক কৰা হৈছে? আৰু উত্তৰটো হ'ল ইনটাংকি নেশ্যনেল পাৰ্ক। সেইটো ক'ত আছে? নাগালেণ্ডত আছে। নেক্সট কুৱেশ্যন, YouthNet ইন কলাবৰেশ্যন উইথ দ্য অফিচ অফ দ্য ষ্টেট কমিশনাৰ অফ পাৰ্চনছ উইথ ডিছেবিলিটিজ এণ্ড ষ্টাৰ্টআপ নাগালেণ্ড, ডিপাৰ্টমেণ্ট অফ ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ হেজ লঞ্চড নৰ্থ ইষ্ট ইণ্ডিয়াছ ফাৰ্ষ্ট ষ্টাৰ্টআপ ইনকিউবেশ্যন প্ৰগ্ৰাম ফৰ YouthNet। এটা ষ্টাৰ্টআপৰ ইনকিউবেশ্যন চেণ্টাৰ বা এটা কোম্পানী ক'ব পাৰে। সেই কোম্পানীটোৱে আমাৰ নাগালেণ্ডৰ যোনটো ডিপাৰ্টমেণ্ট অফ ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চৰ এটা ষ্টাৰ্টআপ ডিভিজন আছে, ষ্টাৰ্টআপ নাগালেণ্ড, ইয়াৰ লগতে আৰু ষ্টেট কমিশনাৰ অফ পাৰ্চনছ উইথ ডিছেবিলিটি, যোনবোৰ মানুহৰ ডিছেবিলিটি থাকে তাৰ বাবে এটা ষ্টেট কমিশ্যনো আছে নাগালেণ্ডৰ, তাৰ লগতো টাই আপ কৰিছে যেনিবা এটা ষ্টাৰ্টআপৰ ইনকিউবেশ্যন চেণ্টাৰ ডেভেলপ কৰিব পাৰে নৰ্থ ইষ্টৰ ভিতৰত। আৰু সেইটো নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম ষ্টাৰ্টআপ ইনকিউবেশ্যন চেণ্টাৰ কাৰ বাবে? আৰু উত্তৰটো হ'ল PWDৰ মানুহৰ বাবে, মানে পাৰ্চনছ উইথ ডিছেবিলিটিজ মানুহৰ বাবে এই ষ্টাৰ্টআপ ইনকিউবেশ্যন চেণ্টাৰটো ডেভেলপ কৰিব YouthNet-এ। নেক্সট কুৱেশ্যন, হু অন নাগা চেফ ছিজন 9 এট দ্য হৰ্ণবিল ফেষ্টিভেল? হৰ্ণবিল ফেষ্টিভেলত নাগা চেফ এটা খোৱা বনোৱাৰ শ্ব' এটা অৰ্গেনাইজ কৰা হয়। চ' সেই শ্ব'টোৰ ছিজন 9 এইবছৰ হৈছে। চ' সেই শ্ব'টোৰ কোনে জিকিছে? আৰু উত্তৰটো হ'ল টকোপু চুমি। টকোপু চুমি। নেক্সট কুৱেশ্যন, হু অন মিছ নাগালেণ্ড 2022? কোনে বনিলে মিছ নাগালেণ্ড 2022? আৰু উত্তৰটো হ'ল হিকালী আছুমি। হিকালী আছুমি। নেক্সট কুৱেশ্যন, নাগালেণ্ড কোহিমা ফৰেষ্ট ডিভিজন ৰিলিজড এ বুক? নাগালেণ্ডৰ কোহিমা ফৰেষ্ট ডিভিজনে এটা কিতাপ ৰিলিজ কৰিলে। সেই কিতাপটোৰ নামটো কি? আৰু উত্তৰটো হ'ল ফেদাৰ্ছ এণ্ড লিপছ। ফেদাৰ্ছ এণ্ড লিপছ। নেক্সট কুৱেশ্যন, ইন এ ফাৰ্ষ্ট নাগালেণ্ড গভৰ্ণমেণ্ট হোষ্ট ছেশ্যন UN COP27 ইন হুইচ কাণ্ট্ৰি? ৰিচেণ্টলি যোনটো আমাৰ ইউনাইটেড নেশ্যনৰ কনফাৰেন্স অফ পাৰ্টিজ 27 এইটো কণ্ডাক্ট কৰা হৈছিল। নাগালেণ্ড আমাৰ এটা ষ্টেট আছিল ইণ্ডিয়াৰ পৰা, যোনটো গৈ কিনে তাতে স্পীচ দিছিলে। চ' এই ইউনাইটেড নেশ্যনৰ COP27 মানে কনফাৰেন্স অফ পাৰ্টিজ 27টো কোনটো কাণ্ট্ৰিত অৰ্গেনাইজ কৰা হৈছিল? আৰু উত্তৰটো হ'ল ইজিপ্ট। ইজিপ্তত অৰ্গেনাইজ কৰা হৈছিল। নেক্সট কুৱেশ্যন, হু অন দ্য Elle Deco ইণ্টাৰনেশ্যনেল ডিজাইন এৱাৰ্ড য়ং টেলেণ্ট অফ দ্য ইয়াৰ 2022 অৰ্গেনাইজড বাই Elle Decor? Elle Decor এটা ডাঙৰ ইণ্টাৰনেশ্যনেল ডিজাইন ব্ৰেণ্ড হয়, আৰু তেখেতে অৰ্গেনাইজ কৰে এটা শ্ব' Elle Decor এৱাৰ্ড বুলি। আৰু এই Elle Decor এৱাৰ্ডটো ডাঙৰ ডাঙৰ ডিজাইনাৰক দিয়া হয়। চ' তাৰ ভিতৰত এটা কেটেগৰী আছিলে য়ং টেলেণ্ট অফ দ্য ইয়াৰ 2022। এই এৱাৰ্ডটো কোনে ৰিচিভ কৰিছে? আৰু উত্তৰটো হ'ল ক্ৰিয়েটিভ ডাইৰেক্টৰ অফ কেইন কনচেপ্ট এণ্ড ফাউণ্ডাৰ অফ উৰা ডিজাইন আকু জিলেং। আকু জিলেঙে এই এৱাৰ্ডটো ৰিচিভ কৰিছে। নেক্সট কুৱেশ্যন, হুইচ ট্ৰাইব ইন নাগালেণ্ড চেলিব্ৰেট টকু ইমং ফেষ্টিভেল? নাগালেণ্ডৰ ভিতৰত কোনটো ট্ৰাইবে চেলিব্ৰেট কৰে টকু ইমং ফেষ্টিভেল? আৰু উত্তৰটো হ'ল লোথাছ। লোথাছ ট্ৰাইবে চেলিব্ৰেট কৰে টকু ইমং ফেষ্টিভেল। এইটো এটা পষ্ট হাৰ্ভেষ্ট ফেষ্টিভেল হয়। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট হোষ্টেড ফাৰ্ষ্ট এভাৰ নৰ্থ ইষ্ট মাইনিং কনক্লেভ অৰ নৰ্থ ইষ্ট জিঅ'লজি এণ্ড মাইনিং মিনিষ্টাৰ্ছ কনক্লেভ? আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াৰ ভিতৰত এটা ষ্টেটে হোষ্ট কৰিছে প্ৰথমবাৰৰ বাবে নৰ্থ ইষ্ট মাইনিং কনক্লেভ বা নৰ্থ ইষ্ট জিঅ'লজি এণ্ড মাইনিং মিনিষ্টাৰ্ছ কনক্লেভ। সেই ষ্টেটটো কোনটো? আৰু উত্তৰটো হ'ল নাগালেণ্ড। নাগালেণ্ডে প্ৰথমবাৰৰ বাবে হোষ্ট কৰিছে। নেক্সট কুৱেশ্যন, নাগালেণ্ড CM লঞ্চড ইউনিভাৰ্চেল হেল্থ ইঞ্চুৰেঞ্চ স্কিম নেম? নাগালেণ্ড CM-এ লঞ্চ কৰিলে এটা ইউনিভাৰ্চেল হেল্থ ইঞ্চুৰেঞ্চ স্কিম, সেইটোৰ নামটো কি? যেনেকৈ আমাৰ অসমৰ ভিতৰত আছে অটল অমৃত অভিযান, চবৰ বাবে এটা ফ্ৰী ট্ৰিটমেণ্ট দিব পাৰে, যেনিবা ডাঙৰ ডাঙৰ বেমাৰৰ কাৰণে, কেঞ্চাৰ, হাৰ্ট ডিজিজ, TB এইবোৰৰ কাৰণে। চ' ঠিক তেনেদৰে নাগালেণ্ড ষ্টেটো ডেভেলপ কৰিলে এটা স্কিম, হেল্থ ইঞ্চুৰেঞ্চ স্কিম। সেই স্কিমটোৰ নামটো কি? আৰু উত্তৰটো হ'ল চিফ মিনিষ্টাৰ্ছ হেল্থ ইঞ্চুৰেঞ্চ স্কিম CHIS। চিফ মিনিষ্টাৰ্ছ হেল্থ ইঞ্চুৰেঞ্চ স্কিম CHIS।
Next question, name the Naga litterateur who passed away. She was a recipient of Sahitya Academy Award and Padma Shri. PM Modi to condolences her death. Name. Recently নাগালেণ্ডৰ এজন ডাঙৰ লেখিকাৰ মৃত্যু হ'ল। তেখেতে সাহিত্য একাডেমি এৱাৰ্ডো জিকিছিল, পদ্মশ্ৰীও জিকিছিল আৰু তেখেতৰ যেতিয়া মৃত্যু হ'ল PM মোদীও নিজৰ ফালৰ পৰা কণ্ডোলেন্সেছ দিলে। তেখেতৰ নামটো কি? আৰু এনচাৰটো হ'ল তেমচুলা আও। তেমচুলা আও। Next question, J. Praveen Raj, a scientist at the Division of Fisheries Science, ICAR-Central Island Agricultural Research Institute, identified a new fish species. Name. J. Praveen Raj এটা scientist হয় Division of Fisheries Science, ICAR-Central Island Agricultural Research Institute, তেখেতে এটা নতুন মাছৰ প্ৰজাতি সবৰ আগত আনিলে আৰু সেই প্ৰজাতিটোৰ নামটো কি? উত্তৰটো হ'ল পেথিয়া ডেকুয়েন্সিছ। পেথিয়া ডেকুয়েন্সিছ। Next question, which state prisons department launches app to monitor staff attendance? কোনটো ষ্টেটৰ যোনবোৰ জেইলৰ ডিপাৰ্টমেণ্ট থাকে য'ত কেদিবোৰ ৰখা হয় তাৰে যোনবোৰ ষ্টাফ থাকে পুলিচৱালা থাকে সিহঁতৰ কাৰণে এটা এটেণ্ডেঞ্চ ছিষ্টেম আনিলে যেনিবা মনিটৰ কৰিব পাৰে কোনটো পুলিচৱালা ক'ত আছে আহিছে নে নাই ডিউটিত ঠিক দৰে চ' কোনটো ষ্টেটে ডেভেলপ কৰিলে এপ এটেণ্ডেঞ্চটো ৰখাৰ কাৰণে আৰু উত্তৰটো হ'ল নাগালেণ্ড। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট ওন সুব্ৰত কাপ বয়েজ আণ্ডাৰ 17 টাইটেল আফটাৰ 42 ইয়াৰ্ছ আৰু উত্তৰটো হ'ল নাগালেণ্ড। Next question, the first Naga Mircha মানে King Chilli Festival held in which state sponsored by Department of Horticulture? প্রথমবাৰৰ বাবে নাগা মিৰ্চা ফেষ্টিভেল সেলিব্ৰেট কৰা হ'ল কোনটো ষ্টেটে সেলিব্ৰেট কৰিলে নাগা মিৰ্চা ফেষ্টিভেল আৰু উত্তৰটো হ'ল নাগালেণ্ডে সেলিব্ৰেট কৰিলে নাগা মিৰ্চা ফেষ্টিভেল। সেইহামা ভিলেজ কোহিমাত এই ফেষ্টিভেলটো সেলিব্ৰেট কৰা হৈছিল। নেক্সট কুৱেশ্যন, নেম দ্য নাগালেণ্ডছ টিচাৰ হু ৰিচিভড নেশ্যনেল এৱাৰ্ড অন টিচাৰ্ছ ডে। নাগালেণ্ডৰ এজন টিচাৰে নেশ্যনেল এৱাৰ্ড ৰিচিভ কৰিলে টিচাৰ্ছ ডেত আৰু সেই টিচাৰজনৰ নামটো কি? উত্তৰটো হ'ল মিমি য়োশু। Mimi Yoshu. Next question, which state in Northeast has launched attendance monitoring system for controlling proxy of teachers as a part of World Bank's initiative that proposed to improve the attendance of teachers in government school? Northeast এটা ষ্টেটে লঞ্চ কৰিলে attendance monitoring system কাৰ বাবে? টিচাৰ্ছবোৰৰ কাৰণে। আমি সবাই জানো গভৰ্ণমেণ্ট স্কুলৰ টিচাৰ্ছবোৰ ভালদৰে ডিউটি নকৰে চ' সিহঁতৰ কাৰণে এটা মনিটৰিং ছিষ্টেম লঞ্চ কৰা হৈছে আৰু এই ইনিচিয়েটিভটো ৱৰ্ল্ড বেংকৰ এটা ইনিচিয়েটিভ হয় মানে ৱৰ্ল্ড বেংকে প্ৰপ'জ কৰিছে সেই ষ্টেটটোক যে এনেকুৱা এটা ছিষ্টেম লৈ আনক নহ'লে টিচাৰ্ছবোৰ ভালদৰে ডিউটি নকৰিব আৰু ৱৰ্ল্ড বেংকে যথেষ্ট ফাণ্ড কৰে সেই ষ্টেটটোৰ স্কুলবোৰ ডেভেলপ কৰাৰ কাৰণে চ' সেই ষ্টেটটো কোনটো হয় আৰু উত্তৰটো হ'ল নাগালেণ্ড। নাগালেণ্ডে আনিলে এনেকুৱা এটা এটেণ্ডেঞ্চ মনিটৰিং ছিষ্টেম। নেক্সট আমি জানিব চেষ্টা কৰিম নৰ্থ ইষ্ট অলিম্পিক গেমছৰ ওপৰত কিছু ইম্পৰ্টেণ্ট কথা। প্ৰথমবাৰৰ বাবে যেতিয়া নৰ্থ ইষ্ট অলিম্পিক গেমছ কণ্ডাক্ট কৰা হৈছিল সেইটো কণ্ডাক্ট কৰা হৈছিল মণিপুৰত আৰু কেতিয়া কণ্ডাক্ট কৰা হৈছিল 2018 আৰু তেতিয়া 12 ধৰণৰ খেল খেলা হৈছিল নৰ্থ ইষ্ট অলিম্পিক গেমছৰ ভিতৰত। তাৰপিছত ছেকেণ্ড এডিশ্যনটো যেতিয়া শিডিউল কৰা হ'ল 2020ত তেতিয়া পেণ্ডামিক আহি গ'ল। অৰুণাচল প্ৰদেশে হোষ্ট কৰিবলগীয়া আছিল বাট কৰিব নোৱাৰিলে পেণ্ডামিকৰ কাৰণে আৰু এতিয়া 2022ত গৈ কিনি এই নৰ্থ ইষ্ট অলিম্পিক গেমছ কণ্ডাক্ট কৰা হ'ল। ক'ত কণ্ডাক্ট কৰা হ'ল? শ্বিলঙত মেঘালয়ত। আৰু এইবাৰৰ যোনটো নৰ্থ ইষ্ট অলিম্পিক গেমছ হ'ল তাতে আটাইতকৈ বেছি মেডেল কোনে ৰিচিভ কৰিলে? মণিপুৰে জিকিলে। আটাইতকৈ বেছি মেডেল জিকিলে মণিপুৰে, তাৰপিছত আহিলে আসাম, তাৰপিছত আহিলে অৰুণাচল প্ৰদেশ। ওকে, চ' এই ভিডিঅ'টো ইয়াতে সামৰিম। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে থাকে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব আৰু কমেণ্ট ছেকশ্যনত জনাব অনাগত কালত কি কি টপিকৰ ওপৰত ভিডিঅ' লাগে। চ' থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইয়াৰ ডে। হেপী লাৰ্ণিং। গড ব্লেছ ইউ অল। থেংক ইউ।